Gujarat Nibasna in Kukona, Duta Poja, Onusita Hoban Nibason, 1 December, Potom Poja, Budgrahan, Past December, Ditio Poja, Budgrahan, and December Hobom Budgrana. Nibason Ayugor, Ekukona, Potom Poja, Unanubukona Honor Babe, Nibason Hobo, Ditio Poja, Tiran Nubukona Honor Babe Hobon Nibason, Nibasna in Kukona Basote, Arpin Kesriel or Potikria. Poribotna Babe, Haju Gujarat, Nisida Babe, Joy Huakotakole, Kesriel, Gujarat, Bazise, Nibason or Nohinga, Kukona Hobo, Gujarat, Bidhanoba Nibasna Din. এখন নির্বাচন আয়োগে ঘোষণা কৰিছে নির্বাচনৰ দিন প্ৰধানমন্ত্রী মোদীৰ গৃহ ৰাজ্য গুজৰাটত নিৰ্বাচন সন্মান ৰক্ষা যুঁজ মোদী অমিত শাহ কেজৰিয়ালৰ অৰবিন কেজৰিয়ালৰ শক্তি প্ৰদৰ্শনৰ যুঁজ মোদী অমিত কেজৰিয়ালৰ সমৰ ক্ষেত্ৰ গুজৰাট অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম কংগ্ৰেছৰ বাবে ৰাহুল খৰগেৰ কণ্ট্ৰক্টৰৰ অনক্ষেত্ৰ এতিয়া গুজৰাট 25 বছৰ ধৰি বিজেপিৰ দখলত আছে গুজৰাট যোৱা নিৰ্বাচনত 99 এখন পাইছিল বিজেপিয়ে 2017 কংগ্ৰেছে লাভ কৰিছিল 41 শতাংশ ভোট আৰু বিজেপিৰ ফলাফল বেয়া হলে বিপদ হ'ব 2024 লোকসভা নিৰ্বাচনৰ সেমি ফাইনেল গুজৰাটৰ কৃষকৰ খুব বিজেপিৰ এতিয়া চিন্তাৰ কাৰণ বিনামূলীয়া আসনৰ টুপেৰে যুঁজত আপ দিল্লী পঞ্জাৱৰ পিছত আপৰ লক্ষ্য হৈছে গুজৰাট ৰাহুলৰ বাবে এতিয়া কণ্ট্ৰকাকীৰ্ণৰ অনক্ষেত্ৰ এতিয়া গুজৰাট